ৰাতিপুৱা ওলাই আহিছিলো, সেইকাৰণে ভোক লাগিছে। গৰম গৰম চিঙৰা আহিছে, চবে চিঙৰা লৈ লৈছো, চিঙৰা মাৰি আছো একদম। আমি অলপ ঠাণ্ডা কি থাকিছা জীৱনটো ব্যস্ততাৰ মাজত মানে অকণমান সময় নিজৰ কাৰণে উলিয়াই এই ৰাতিপুৱা মানে একদম বৰষুণক নিয়চি 5:30 একদম গাড়ী ধৰি গৈ আছোঁ। হয় গৈ আছোঁ, ক'ৰবাত মানে ক'ত যাওঁ আৰু ওলাওঁ আৰু কোন কোন আছে কি আছে সেইটোতো ভিডিঅ'টো চালে গম পাবই। তথাপিতো আপোনালোকক কাম এটা কৰোঁ, দেখুৱাই দিছোঁ এইপিনে পিছফালে দেখিছেনে এইকেইটা। আৰু গৈ আছোঁ মই বঙাইগাঁও আৰু অকণমান ভাবিলোঁ এই দিনে ৰাতি কাম কৰিতো লাভ নাই, কিমান কাম কৰিব, ফূৰ্তি ফাৰ্তাও কৰিব লাগে। সেয়েহে ভাবিলোঁ অকণমান আমাৰ অৰণ্য ফিল্মছৰ টীম গোটেইখিনি মিলি, যিহেতু আমাৰ কলেজ বাংখন পাব্লিছ হ'ল আপোনালোকে চাইছে চাগে, তো এই ৰেলৱে ষ্টেচনৰ পৰাই আমি এটা ট্ৰেইন ধৰি যাওঁ আৰু বঙাইগাঁও। অকণমান ৱাটাৰফল আছে হেনো, তাতে খানা চানা খাম আৰু খাই মেলি তাৰপিছত ঘূৰি আহিম। বলক ভিডিঅ'টো চাওক। ক'ত গৈ আছো, কি কৰি আছো, ৰাতিপুৱা ওলাই আহিছো, এতিয়া ক'ত গৈ আছো কৈ আছো ৰ'ব। আচ্ছা রেন্টেড, আচ্ছা মানে অসমীয়া পাহৰি গলা, কি খবৰ? গুড মৰ্ণিং। তো আপোনালোকে ভাবিছে চাগে কি হৈ আছে কি নাই, একো ধৰিব পৰা নাই, গাড়ীত দেখা পালে ফটককৈ ট্ৰেইনত দেখা পালে। ইয়েছ, আমি গৈ আছোঁ, আমি এতিয়া বঙাইগাঁও, আজি 4 আমি গৈ আছোঁ, অৰণ্য ফিল্মছৰ টীমটো গৈ আছোঁ 4, আৰু তাত অকণমান এটা মিচিং আছে ধুমনা। তো ওলাই আমি ওলাই গৈ আছোঁ, তাত কিবা এটা বস্তু এক্সপ্ল'ৰ কৰিবলৈ গৈ আছোঁ। কি কৰি আছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব। তো আজি হ'ল, আজি কেইতাৰিখ হ'ল, আজি হ'ল 18 আৰু 18 ৰাতিপুৱা 5:00 উঠিছোঁ, যথেষ্ট বৰষুণ, ইমানে বৰষুণ, ঘৰৰ পৰা ওলাওঁতে মেলোতে মানে এই তিতি তিতি, আৰু দেখিছানে ট্ৰেইন এইবোৰ তিতি আছে, গোটেই ছিট তিতি আছে, ট্ৰেইন মিছ হ'ব বুলিকে, কিন্তু মিছ নহ'লে বাৰু যি কি নহওক। এতিয়া আমি ট্ৰেইনত উঠিলোঁ আৰু এতিয়া যাম বঙাইগাঁও। তো আপোনালোকক ব্লগটো আজি দেখুৱাম কি হয় কি নহয় চাব শেষলৈকে, আৰু দিহি বহি গৈছেগৈ। তো ব্লগটো গমিকে আৰম্ভ কৰিছে। হে গাইজ, হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল ইউ পি ব্লগছ। কেনে আছা আপোনালোক? আশা কৰিছোঁ সকলোৱে ভালে আছে, একদম হস্তমস্ত ফুল পাৱাৰ, ফুল এনাৰ্জি। ব্লগ যাওঁ আৰু ভিডিঅ'টো এনজয় কৰক। এইপিনে আৰু এজন আমাৰ, আমি অলপ ফুৰি আহোঁগে, ক'ত যোৱা? পানচাৰ হৈছে, হেৰি টায়াৰটো চেঞ্জ কৰি দিব লাগিছিলে, কৈছা ন? কেইটা চকা, কেইটা চকা হয় নেকি? দিয়া
সময় হয়ে গেল 7:30 আর আমার ট্রেন ওলাই দিলে এটা আমি লাহে লাহে যাও এইখান হল নাহরলগুন ভিস্টাডোম ট্রেন আর এনেদরে আমার ট্রেনখন গৈ আছে এটা ধুনীয়া লোকেশনের মাঝে মাঝে আর ইয়া সব আপনার দেখাই আছো দীপৰ বিল আৰু দীপৰ বিলৰ মাজে মাজে আমি এনেকে গৈ আছোঁ ট্ৰেইনত আৰু আৰু মোৰ মানে কি হ'ল গোটেই টেনশ্যন ফিটি গ'লগে আৰু এইপিনে কি কৰি আছে বাগৰি মেলি এইবোৰ চাৰ্কাছ দেখুৱাই আছে ট্ৰেইনত এণ্টাৰটেইন চলি আছে আমাৰ অ' দীপ কোৱা হা নাজাৰা এনজয় কৰি আছা না বাহিৰত আর এইপিনে গেম খেলার লাগি আছে এইজন হল আমার একদম মাফিয়া পিয়ন আমার আমি এটা পাম দিয়ে কেটা ইঘাটা মানে কম গেল সাথে তো একচুয়ালি আমি গৈ আছো বঙাইগাঁও বঙাইগাঁও আমাৰ আৰু এজন মেম্বাৰ এজন থাকে তাৰ তাত গৈ আছো খানা খাব আৰু খানা কি খাম কি কৰিম সেইখিনিতো আপোনালোকে দেখা পাব একচুৱেলি আমাৰ অৰণ্য ফিল্মছৰ যিখন আমাৰ কলেজ বাংখন আমি পাব্লিছ কৰিলোঁ ওলালে তাৰে এটা সাকসেস বলে কব নি এটা এনজয়মেন্ট ন এনজয়মেন্ট এটা করব আমি ডু সাবস্ক্রাইবস আস এন্ড সাবস্ক্রাইবস আস এন্ড সাবস্ক্রাইবস আস এন্ড সমঝ রে সমঝ রাম সি দা ফিল্ম পতা হারামি হো বেটা আজি গেলো গেলাবো গরে হ্যাঁ আজি গেলো গেলাবো গরে কলাই হয়ে গেল ৰাতিপুৱা ওলাই আহিছিলোঁ সেইকাৰণে ভোক লাগিছে গৰম গৰম চিঙৰা আহিছে চবে চিঙৰা লৈ লৈছোঁ চিঙৰা মাৰি আছোঁ একদম চবে হাততে চিঙৰা টেষ্টি টেষ্টি চিঙৰা গৰম যি খোৱাই নাই এনেই খোৱাই নাই খোৱাই নাই খোৱাই নাই
এই পাই গলো গোয়ালপাড়া টাউন আর গোয়ালপাড়া টাউনতে অকমান ট্রেন রখাই থৈছে টুকনি লাগি হৈছেগে বিৰাট ট্রেনত মানে খুই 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 খুইকে আহি আছে এতিয়া মালি চলি আছে মোক দিবা দেই মালি মোক দিব আপুনি মোক দিব মোক কোনে দিব মই দিম কেনেকৈ হ'ব এই দিব ন মই মাতুটো খুইয়ে গ'ল গেছত বেলেগ লেভেলত নেক্সট লেভেলত গুচি গৈছেগে দলংত উঠি আছো এইখন ৰাস্তাই যদি যায় এইখন ৰাস্তাটো আৰু এইপিনে আমি এতিয়া সোমাম দলংত পাই গলোহি আমাৰ ডেষ্টিনেশ্যন যোগীগোপা আৰু আমি এতিয়া যোগীগোপাৰ পৰা আকৌ বেলেগ এখন ঠাইলৈ যাম এতিয়া ক'ত যাম কি যাম এইখিনি দেখুৱাই আছোঁ তো এতিয়া এই জাষ্ট দলং ক্ৰছ কৰি পেলাই আমি এতিয়া নামো সেইটো পাৰ হ'লোঁ আমি পাই গলো সি আমি এতিয়া কেনেকৈ যাম আমি আকৌ আমাৰ কাৰণে গাড়ী আহিছে ৰাতিপুৱা ওলাই আহিছে যে সেইকাৰণে চাহ একাপ খালোঁ এতিয়া আমি ষ্টেচনত নামিলোঁ চাহ আৰু চাহ আৰু এইপিনে চাটনি লৈ পেলাই ষ্টেচনৰ বাহিৰত আহি পাই গ'লে আমি যিটো লোকেশ্যনত আজি আহিছোঁ আৰু এই লোকেশ্যনটো আপোনালোকক কৈ আছোঁ মই নিজে এতিয়া নামটো নাজানো বিৰাট ধুনীয়া এটা লোকেশ্যন আৰু লোকেশ্যনটোত আমাৰ এতিয়া খানাৰ আয়োজন হৈ আছে এনেকুৱা পিকনিকৰ তো সেইটো দেখুৱাই দিওঁ আৰু এইপিনে এইটো পানী ঝৰ্ণা এটা আছে ইয়াতে এতিয়া আজি বঢ়িয়াকৈ গা ধুম আৰু ধুই মেলি তাৰপিছত এইপিনে খানা আমাৰ বনি আছে আৰু ঐ ল'ৰা ক'ত যোৱা হা এইপিনে পৃথিৱীয়ে এইটো এৰেঞ্জমেণ্ট কৰি আছে আমাৰ হয় নে এই ডাউ কি কোৱা বে সেইবোৰ ডাউ চাউ দেখুৱাই দিছা হে অঁ তো এইপিনে আমাৰ খানা আয়োজন হৈ আছে চাওক ভিউ এইটো এইটো সেইটো খানা কি কি আছে চাওঁ বাহ এইটো হাঁহৰ ন এয়া হাঁহৰ মাংস
গাহৰি আলু পিঁয়াজ সব আছে বা বঢ়িয়া এইপিনে আহি গ'ল পানী ঝৰ্ণা আজি গা ধুব লাগিব দেই হা পানী কম আছে কিন্তু গা ধুব লাগিব আজি ইয়াতে গা ধুব লাগিব এই কি লোকেশ্যন বা মজা লাগিছে দেই হা ঠাণ্ডা নাই ন ঠিকে আছে আৰু বেছি ঠাণ্ডা হ'লেও অলপ বেয়া ঠাণ্ডা লাগিব ঠাণ্ডা লাগি যাব বঢ়িয়া বঢ়িয়া লোকেশ্যন কি মজা এতিয়া মই গোটেই ডিটেইলছখিনি আপোনালোকক এতিয়া ক'ব নোৱাৰোঁ মই নিজে নামটো নাজানো ক'ত আছোঁ নামখিনি কম বাৰু এই মেইন মানুহখিনি নাই ন এতিয়া হাই এইপিনে গোটেই পাহাৰ আৰু পাহাৰৰ পৰা এইপিনে ঝৰ্ণা আছে এই ঝৰ্ণাত গৈ পেলাই গা ধুবগৈ লাগিব অ' কেনেকুৱা লাগিছে খুব ধুনীয়া লাগিছে ভাল লাগিছে প্ৰথম আহিছোঁ নতুন অনুভৱ ভাল লাগিছে নতুন আহিছা ন ন কইনা হৈ পেলাই ন কইনা হৈ আজি আহিছোঁ তাকে শান্তি নাই মানে গরম আছে খাব পারা নাই কিন্তু প্লেটখন টানি লৈছে বঢ়িয়া কাম করেছে নাইস উজ্জ্বলা নাইস ভাল কাম করেছে রুক যাও ঠান্ডা তো হলে বাপরে বাপ এই পিস ঠান্ডা এই তোর মার থু লগাই দিছো দে কসম বে কেনেকা ফালতু নি নিজেও নাখায় লোককো খাব নিদিয়া মানে থু লগাই দিছে বলে দে জবরে হেই মই খাই দিম ও পানি পানি জুবে মানে গরম খাবই মানে গরম তো আমার ফার্স্ট নামাই বা স্টার্টআপ স্টার্টআপ তো আইছে গাহরি সুন্দর এ ভিডিও না করিব কিয়া লা হ্যাঁ এনেকে পানীত পানীত এইটো মজাই বেলেগ আমি এতিয়া গোটেইখিনিয়ে অকণমান পানী খেলোঁ তাৰপিছত ভাত খামগে গা ধুবলৈ যাব লাগিব বৰিয়াকে গা চা ধুই তাৰপিছত খানা চানা খাই আমি এনেকে ওলাই যাম সাঁতুৰিম সাঁতুৰিম ঠিক চাই এইটোতো জাষ্ট এনেই কিন্তু আচল যিটো ঝৰ্ণাটো আৰম্ভ হৈছে সেইপিনে আছে ঝৰ্ণাটো সেই ঝৰ্ণাত আমি যাম গা ধুমগে আৰু তাৰপিছত তাৰপৰা সাঁতুৰি সাঁতুৰি এনেকে আহিম ধেমালি কৰিছোঁ সাঁতুৰি সাঁতুৰি নাহোঁ আৰু বা এইকেইটা চিকেন পকোৰা দেখিছে নেকি মস্ত মস্ত পৃথিৱীয়ে বনাইছে গুলি হ'ব দেই খাবলৈ এইকেইটা গৰম গৰম চাওঁ কি ঢাকিছা কি ঢাকিছা গা ধুব লাগে বলক যাওঁ অলপ গা ধুম বৰিয়াকে গা চা ধুই তাৰপিছত খানা খামগে ভিডিঅ' কৰা নহ'লকে যি কি নহওক সেয়া আপোনালোকক দেখুৱালোঁ আৰু আমাৰ খানা ৰেডি ভাত বাঢ়িছে লগতে আছে গাহৰি মাংস আৰু
মানে অসম ট্ৰেক্টৰ আকৌ দেই অসম ট্ৰেক্টৰ বুলিহে কয় আৰু লগতে আছে আপোনাৰ হাঁহৰ মাংস তো এই দুয়ে মানে একদম মজাকৈ খাই ল'লোঁ একদম গৰম উঠাই এনেই গৰম আৰু তাতে আৰু গৰম উঠাই খাই লৈছোঁ আৰু খাই মেলি আৰু ওলাব লাগে সোনকালে ঘৰলৈ কিন্তু ঘৰলৈ যথেষ্ট দেৰি হৈ গৈছে আমাৰ এতিয়া কি কৰোঁ নাজানো আৰু ট্ৰেইনো নাই ট্ৰেইন আমি অলৰেডি মিছ কৰি দিলোঁ অসম ট্ৰেক্টৰ খোৱা খোৱাব উপায় তো এতিয়া ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব আকৌ লগ পাম আপোনালোকৰ নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম বাই বাই।